ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল দিব্য ভাই ক্ৰিয়েশ্যন। ফ্ৰেণ্ডছ, আপোনালোকে জানেনে যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এটা নতুন প্ৰগ্ৰেম আৰম্ভ কৰিছে য'ত আপোনাৰ ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যন কৰিব লাগিব, আৰু তাৰিখ দিছে আপোনালোকৰ যে 1 ছেপ্টেম্বৰৰ পৰা 15 অক্টোবৰৰ ভিতৰত আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব আপোনালোকৰ যি ভোটাৰ কাৰ্ডসমূহ, আপোনাৰ ফেমিলিৰ ভোটাৰ কাৰ্ড হওক বা আপোনাৰ হওক, তো আপোনালোকে অনলাইন ভেৰিফাই কৰিব পাৰিব আৰু অফলাইনো কৰিব পাৰিব। অফলাইন ভেৰিফাই কৰিবলৈ হ'লে আপোনালোকে আপোনালোকৰ গাঁৱৰ বা আপোনালোকৰ ওচৰৰ জনসেৱা কেন্দ্ৰলৈ যাব লাগিব। যিসকল মানুহে যিকোনো ভোটাৰ কাৰ্ডৰ কামবিলাক কৰে সেইসকল মানুহৰ লগত যোগাযোগ কৰিব লাগিব। আৰু যদি আপোনালোকে অনলাইনত কৰিব বিচাৰে তেতিয়া আপোনালোকৰ মোবাইলৰ জৰিয়তেও কৰিব পাৰিব, আৰু আপোনালোকৰ যদি লেপটপ আছে লেপটপৰ জৰিয়তেও আপোনালোকে অনলাইন যোগে কৰিব পাৰিব। সকলো বিনামূলীয়া, পইচা খৰচ নহয়। তাৰ বাবে মই ভিডিঅ' এটা বনাইছোঁ আপোনালোকলৈ, আৰু এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব, ষ্টেপ বাই ষ্টেপ আপোনালোকক বুজাই ক'ম, আপোনালোকৰ বহুত হেল্প হ'ব। তো ভিডিঅ'টো চাই থাকক। আৰু 15 অক্টোবৰ লাষ্ট ডেট হয়, আৰু আপোনালোকে 15 অক্টোবৰৰ ভিতৰত আপোনালোকে এই কামখিনি কৰিব লাগিব। অনলাইন ভেৰিফাই কৰিব পাৰিব আৰু অফলাইনো কৰিব পাৰিব। তো অনলাইন ভেৰিফাই আপোনালোকৰ মোবাইলতে কৰিব পাৰিব বা লেপটপতো কৰিব পাৰিব। তো জানিবলৈ আপোনালোকে গোটেই ভিডিঅ'টো সম্পূৰ্ণ চাওক, ষ্টেপ বাই ষ্টেপ মই আপোনালোকক ক'ম আৰু মই কৰি দেখাই দিম। তো ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। যদি আপোনালোকে ভোটাৰ কাৰ্ড আপোনালোকে ভেৰিফাই নকৰে, তো আপোনালোকৰ পিছত 15 অক্টোবৰৰ পিছত আপোনাৰ ভোটাৰ কাৰ্ডখন ইনভেলিড হৈ যাব পাৰে। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, সকলো বুজাই দিম আপোনালোকক, সেইমতে আপোনালোকে অনলাইন ভেৰিফাই কৰিব পাৰিব। ঠিক আছে, তো ভিডিঅ'টো চাই থাকক, মই মোবাইলত আপোনালোকক ধুনীয়াকৈ দেখাই দিম। হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে প্ৰথমতে আপোনালোকৰ ক্ৰোম ব্ৰাউজাৰলৈ যাব। তো ইয়াত আপোনালোকে চাৰ্চ কৰিব www.nvsp.in। আপোনালোকে চাৰ্চ কৰিব, প্ৰথমতে আপোনালোকে ডেস্কটপ মোডটো কৰি ল'ব, 3 ডটত ক্লিক কৰি পেলাই। এই ডেস্কটপ মোড মোৰ কৰা আছে, ডেস্কটপ ছাইট। তো আপোনালোকে ওপৰত দেখিবলৈ পাইছে, এইটো আপোনালোকে দেখিবলৈ পাইছে নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল। তো আপোনালোকে ইয়াত ক্লিক কৰিব, এনেকুৱা এখন আপোনালোকে ইণ্টাৰফেচ দেখিবলৈ পাব। তো আপোনালোকে ইয়াত দেখিবলৈ পাইছে লগ ইন ৰেজিষ্টাৰ, ইয়াত আপোনালোকে ক্লিক কৰিব, ইয়াত ক্লিক কৰি দিব। যিহেতু আপোনালোকে নতুনকৈ কৰিব ৰেজিষ্টাৰ এই ৱেবছাইটটোত, তো আপোনালোকে ডোণ্ট হেভ একাউণ্ট ৰেজিষ্টাৰ ইজ এ নিউ ইউজাৰ, ইয়াত আপোনালোকে ক্লিক কৰি দিব, ইয়াত আপোনালোকে ক্লিক কৰিব। ঠিক আছে, ক্লিক কৰি দিব। তো আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখিবলৈ পাইছে, ইয়াত আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰটো দি দিব, মোবাইল নাম্বাৰ দি ৰেজিষ্টাৰ কৰিব লাগিব। তো মই মোৰ নাম্বাৰটো দি দিছোঁ। ইয়াত যিটো কেপচা কোড আছে, এই কেপচা কোডটো আপোনালোকে দেখিবলৈ পাইছে, এইটো আপোনালোকে বহাব লাগিব। ঠিক আছে, তো আপোনালোকে এতিয়া চেণ্ড অটিপিত ক্লিক কৰি দিব। তো এইটো আপোনালোকে দেখিবলৈ পালে মোৰ ইয়াৰ 1 টাইম পাছৱৰ্ড অটিপি আহি গ'ল। আপোনালোকে এতিয়া ভেৰিফাই অপশ্যনটোত ক্লিক কৰি দিব, মোৰ অটিপি আহিলে। তো ভেৰিফাই অপশ্যনটো মই ক্লিক কৰিলোঁ। ফ্ৰেণ্ডছ, ভেৰিফাই হৈ গ'ল, এতিয়া আপোনালোকে অটিপি ভেৰিফাই হৈ গ'ল, এতিয়া আপোনালোকে আপোনালোকৰ ভোটাৰ কাৰ্ডৰ যোনটো আইডি নাম্বাৰ, যোনটো এপিক নাম্বাৰ, ইয়াত এপিক নাম্বাৰটো ভৰাই দিব, MLF01837 07। ঠিক আছে, মই মোৰটো ভৰাই দিছোঁ। যদি আপোনালোকৰ ইমেইল আইডি আছে ইমেইল আইডিটো ভৰাই দিব, মই ইমেইল আইডিটো ভৰাই দিছোঁ, dipojyoti654321@gmail.com। তাৰপিছত আপোনালোকে এটা পাছৱৰ্ড দিব লাগিব, প্ৰথমতে আপোনালোকে কেপিটেল দিব লাগিব, মই যেনেকৈ এটা দেখাইছোঁ বুবুল adapted@123। ঠিক আছে, ইয়াতো আপোনালোকে এনেকৈ প্ৰথমতে কেপিটেল লেটাৰ লাগিব, তাৰপিছত স্মল লেটাৰ BUBUL বুবুল এডাপ্টেড এট দ্য ৰেট
ওৱান টু থ্ৰী ঠিক আছে, আপোনালোকে এতিয়া ৰেজিষ্টাৰ কৰি দিব। ঠিক আছে, আপোনালোকে ইয়াত দেখিবলৈ পাইছে ইউ আৰ ৰেজিষ্টাৰ্ড ছাকচেছফুলি। ঠিক আছে, আপোনালোকে ছেভ কৰি দিব। লগ ইন কৰি দিব। ইয়াত আপোনালোকে কেপচাটো মাৰিব লাগিব। ইয়াৰ পাছত এণ্টাৰ কেপচাটো ক্লিক কৰি দিব, লগ ইন কৰি দিব। ঠিক আছে, এতিয়া আপোনালোকৰ ইয়াত বহুতো অপশ্যন আহিছে। তো এতিয়া আপোনালোকে ফাৰ্ষ্ট ইলেক্টৰছ ভেৰিফিকেশ্যন প্ৰগ্ৰেম দেখিছে, মই আপোনালোকক দেখাই দিম। তো ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ঠিক আছে, তো এতিয়া দেখিছে মোৰ ফাৰ্ষ্ট অপশ্যনটো ভেৰিফাই ছেল্ফ ডিটেইলছ, এইটো এতিয়া মই দিম। ফাৰ্ষ্ট অপশ্যনটো মই এতিয়া ভেৰিফাই কৰিব লাগিব। ইয়াত দেখিবলৈ পাইছে আপোনালোকে মোৰ নামটো ওলাই গৈছে দিব্যজ্যোতি দাস, দেউতাৰ নাম ওলাইছে, এজ ওলাইছে। তাৰপিছত আপোনালোকে ইয়াত ভিউ ডিটেইলছত ক্লিক কৰি দিব। ঠিক আছে, ভিউ ডিটেইলছত ক্লিক কৰিব। এখন দেখিবলৈ পাইছে যিহেতু মোৰ ইয়াত সব কাৰেক্ট আছে, তো আপোনালোকে মোৰ অলৰেডি কমপ্লিট হৈ আছে মোৰ ভেৰিফিকেশ্যন। তো মোৰ এটা ফাৰ্ষ্ট ষ্টেপ কমপ্লিট হৈ আছে। তো মই এতিয়া ক্লিক হেয়াৰত টিপি দিলোঁ। তো ইয়াত ক্লিক কৰাৰ পাছত ইয়াত কিছুমান কণ্ডিশ্যন দিছে, ইয়াত আপোনালোকে এইটো ক্লিক কৰিব লাগিব। পঢ়ি চাব আপোনালোকে। আপোনালোকে এনেকৈ কিছুমান দিব, তাৰপিছত ছাবমিট কৰি দিব। ঠিক আছে, এনেকুৱা এখন পেজ ওলাব। যদি ঠিক আছে, থেংক ইউ ফৰ ছাবমিটিং ফিডবেক। তাৰপিছত আপোনালোকে ইয়াত দেখিবলৈ পালে এনেকুৱা এখন ফিডবেক। তাৰপিছত আপোনালোকে ক্লিক হেয়াৰত ক্লিক কৰি দিব। ঠিক আছে, ইয়াত আপোনালোকে মোৰ নামটো দেখিলে, পাৰ্ট নং, এইবিলাক বহুত কিবা কিবি দিয়া আছে দেখিছে। এতিয়া এড ফেমিলি মেম্বাৰ কৰিব লাগিব, দেখিছে। তো ইয়াত এড ফেমিলি মেম্বাৰ দিবলৈ হ'লে আপোনালোকে এপিক নাম্বাৰ দিব লাগিব, মানে ভোটাৰ আই ডি নাম্বাৰ। প্ৰথমতে মোৰ দেউতাৰটো দিম। তো আপোনালোকে চাই থাকক। MLF 1205 1205 318। তো এতিয়া আপোনালোকে দেখিলে, এতিয়া মই এড ফেমিলি কৰি দিম, আপোনালোকেও এড ফেমিলি কৰিব। এনেকুৱা এখন পেজ আপোনালোকৰ অ'পেন হ'ল দেখিলে। তো আপোনালোকে ইয়াত চিম্পলি যদি কিবা কাৰেক্ট কৰিবলগীয়া থাকে আপোনালোকে কাৰেক্ট কৰিব পাৰে, যদি নকৰে আপোনালোকে এড মেম্বাৰত ক্লিক কৰিব। ঠিক আছে, এতিয়া আপোনালোকে দেখিবলৈ পালে মোৰ দেউতাৰ নামটো ইয়াত আহি গৈছে, ভূপেন দাস, দেখিলে। তো ইয়াৰ মোৰ দেউতাৰ নামটো আহি গৈছে। তাৰপাছত আপোনালোকে ইয়াত দিব পাৰে, ইয়াত লিখা আছে হেভ ইউ এড অল ফেমিলি মেম্বাৰ্ছ, হেভ ইউ এড অল ফেমিলি মেম্বাৰ্ছ, আপোনালোকে ইয়েছ কৰিব। তাৰপিছত ইয়াত আপোনালোকে নেক্সটত আপোনালোকৰ মা যদি আছে, মাৰ আপোনালোকে আই ডি নাম্বাৰ দিব পাৰে, আপোনালোকে এড ফেমিলি মেম্বাৰ। আপোনালোকে ইয়াত নেক্সট আপোনালোকে মাৰ বা দেউতাৰ, আপোনালোকে যোন আছে মাৰ আছে যদি মাৰ দিব পাৰে, এড কৰিব পাৰে। মই আপোনালোকক দেখাই দিম। ওৱান টু জিৰ' ফাইভ 1205 329। ঠিক আছে, তো মই এড কৰি দিছোঁ। ইয়াত মোৰ মা আহিলে, মাৰ নাম আহিলে। ঠিক আছে, মোৰ ৰিলেশ্যন কি হয় ইয়াত বিচাৰিছে, মোৰ ৰিলেশ্যন মাদাৰ হয়, তো মাদাৰ দিছোঁ। ঠিক আছে, এড কৰি দিছোঁ। তাৰপিছত আপোনালোকে মোৰ আৰু এজন আছে, আৰু এজনক মই এড কৰিম। তাৰপিছত মোৰ আহিলে ভাইটি, মোৰ
এম এল এফ আপোনালোকৰ যিমান এড আপোনালোকৰ যিমান মেম্বাৰ থাকে সকলোকে এড কৰিব পাৰিব মই কোৱাৰ ধৰণে এম এল এফ 03 8 9 55 1 ঠিক আছে 03 8 9 03 8 9 55 1 আপোনালোকে এড কৰি দিব এজন মোৰ ইয়াৰ ৰিলেশ্যন টাইপটো দিব লাগিব মোৰ ব্ৰাদাৰ হয় যিহেতু মই ব্ৰাদাৰ কৰিলোঁ তাৰপিছত আপোনালোকে যদি বিচাৰে মোবাইল নাম্বাৰটো দি দিব পাৰে তো যদি ডেট অফ বাৰ্থ ভুল থাকে মিছ কাৰেক্ট কৰিব পাৰে মই একো নকৰোঁ তো মই চিম্পলি দি দিলোঁ মোৰ গোটেইকেইজনে মেম্বাৰ এড কৰি দিলোঁ তাৰপিছত ইয়াত আপোনালোকে ইয়াত দেখিবলৈ পাইছে এই ছাবমিট বুটনটো তো ছাবমিটত আপোনালোকে ক্লিক কৰি দিব এনেকুৱা এখন ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাইছে তো আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখিবলৈ পাইছে তো আপোনালোকে ক্লিক হিয়াৰত ক্লিক কৰিব ইয়াৰ পাছত ঠিক আছে এই আপোনালোকে ইয়াত দেখিবলৈ পালে তাৰপিছত আপোনালোকে এতিয়া ভিউ ডিটেইলছত চেক কৰিব প্ৰত্যেকজনৰে সেয়া আপোনালোকে দেখিবলৈ পাইছে এইখন মোৰ হয় মোৰ এড্ৰেছ লিখা আছে মোৰ নাম দেউতাৰ নাম তাৰপিছত এজ লিখা আছে ডেট অফ বাৰ্থটো ভুল হৈ আছে মোৰ ডেট অফ বাৰ্থটো কাৰেক্ট কৰিব পাৰিব আপোনালোকে তো ঠিক আছে তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানেই যদি আপোনালোকে কিবা এটা বুজি পালে বা আপোনালোকৰ কিবা হেল্প হ'ল তো লাইক শ্বেয়াৰ কমেণ্ট সকলো কৰি দিব আৰু এইটো প্ৰচেছৰ জৰিয়তে আপোনালোকে কৰিলে আপোনালোকৰ হেল্প হ'ব ঠিক আছে তো আজিলৈ ভিডিঅ'টো ইমানেই তো বাই বাই